ডিঙি গুলোকে খাই আহিব লাগে এই শক্তি পানী খাইছো শক্তি পানী দিছো না খাব পৰা থিয় হৈ আছো এটা বা তই আজি যিটো অহংকাৰ কৰিছ যেন বসুদেৱৰ কেঁচুৱা নহয় তোহে কেঁচুৱা জন্ম সেইটো অহংকাৰ বসুদেৱৰ কাৰণে তই যিটো অহংকাৰ কৰিছ মিলি তই মোক সন্দেহ কৰিছ মই সৌ পানী চুবলৈ গৈছো গছত খুন্দা খাই কঁঠাল লেবেলি মিলি আজি মোৰ দুখ লাগিছে আজি মই লাজ পাইছো কেলে লাজ পাইছো আজি মোক খং উঠিছে কেলে খং আচলতে মহাজ ভয় পেলা ভালো কিয় মহাজে আগ কাটিম তাক কাটিমকে আছে কিন্তু মহাজে আজি কেঁচুৱা এটালৈ হৈ গৈছে সেইটো কেনে কেঁচুৱা এটা আহিছে জন্ম হৈছে সি জন্ম হওক ডাঙৰ হওক মহাজক মাৰিবলৈ বহুত ভয় খাইছে ইমান আগতীয়াকৈ কিয় ভয় খাই আছ এজনী ঘনী মোৰ 19জনী খুখালি দেই অহংকাৰ নাই মহাজে কি পা কেঁচুৱা এইটো কিন্তু বৰ কিন্তু সাংঘাতিক কেঁচুৱা জন্ম হ'ব দেই ওলাই আহিয়ে মানুহ মাৰিব ই কম সাংঘাতিক কেঁচুৱা যাব দেই মোৰ মা ভাঙিনৰ মাজত মন চিলে লালে বাৰু ওলাই পা ই জন্ম হ'লে কিন্তু হাতত সৰু চুৰি এখন লৈ আহিব চুই লৈ আহিব হে মিতি কিনো কথাবোৰ কোৱা বস্তুটো মই খাইছো নে খাইছে মিলি সি হয় চুই লৈ আহিব নহ'লে গদাটো সি দাঙিব নোৱাৰিব ন গদাটো অকণমান ডাঙৰ হ'ব আৰু সি জন্ম হৈ পেলাই আমি ডাঙৰ কোৱালখনটো সি দাঙিব নোৱাৰিব সৰু চুৰি এখন তাৰ জোখত লৈ আহিব আৰু মই কৈছো তই গা সন্মুখৰ আগৰ পৰা ৰৈ নাথাকিবি কেলে সিটো জন্ম হয় আকৌ মোমায়েকক দেখা নাই জন্ম হয় তোক মোমায়েকটো ভাবি লৈ পেলাই ঘাপ মাৰি দিয়ক তোৰ মোৰটো খুলকি পাব মহাজৰ মোৰটো এনেকে থাকিব হে মিতি এইবোৰ নকবা হে এইফালে মোৰ একো সংসাৰো আগবঢ়া নাই তুমি কি কথা কোৱা মৰা কথা কৈছা মিতি কেঁচুৱা জন্ম হ'লে মিতি মহাৰাজৰ ওচৰলৈ যাওঁ কেঁচুৱা জন্ম মহাজক খবৰলৈ যা কেঁচুৱা জন্ম মই কেঁচুৱা মই মাত দি আছো বৰ ডাঙৰকে জন্ম হ'লি কেনেকে মানে এইবিলাক মানে জন্ম হৈ ডাঙৰ হৈ গ'ল মাতটো থাকি গ'ল সেইটো কথা ন মানে দুখৰ কথা মই মানে বাঘ মই মানে সিংহ ঘৈণী নাথাকিলে কিন্তু দুঠেঙীয়া জানো দুখনটো ঠেং ওপৰত লাগি আছে না আমাৰ খাৰ হৈ থকা সিংহ যদি ঘৈণী ঘৰত নাথাকে মানে ঘৈণীজনী খংটো অকণ বেছি মৰম কৰিব নাজানা তুমি মৰম কৰিব নাজানো মূৰত মাৰি মোক পুটুকাবলৈ দিয়া কিন্তু মই অহংকাৰ নকৰোঁ তাক মানে মই যেতিয়া মাতো পঢ়া এটাকৈ মাতো তাই মানে নাহে কেলে মই শুন এইবিলাক আছো নাহে মই এইটো কৈ আছো শুন এইবিলাক আছো মই এইটো কৈছো নাহে তাৰপিছত মই বুদ্ধি লগাওঁ কেঁচুৱা খাৰ পাইছে বুলি দৈ গুচি আহে তোমাৰ বুদ্ধিটো কিন্তু ভালে আচ্ছা পিছে তোমাৰ ইফালে কিমান হৈছেগে মানে আমাৰ ই জন্ম হ'লে নি বাৰু আমাৰ ই জন্ম হ'লে নি বাৰু এই মিতি তুমি হিলি নাথাকিবা দেই কোন জন্ম হলো আমাৰ বসুদেৱৰ ল'ৰা ছোৱালী বা জন্ম হৈছিলে চাইছো ৰ'বা কথা এটা নহয় মিতি বোলে চাব লাগে মই দৈৱকীক চাইছো বসুদেৱ ল'ৰা ছোৱালী জন্ম দিব জানো বসুদেৱে নোৱাৰে নেকি তুমি কৈ আছা বসুদেৱৰ ল'ৰা হ'ল নি চোৱাগে বুলি হ'লে বসুদেৱৰ সহজো আছে একো নাই
এই কেতিয়া জন্ম হ'ব মিতি মই জানিম আৰু কোনে জানিব তুমিহে জানিবা মই কেনেকৈ জানিম তুমি চোন এই পেল পেলকৈ এগালমান জন্মদিন থৈছাই হেই 7টা ল'ৰা ছোৱালী মোৰ অষ্টমটো মানে আহোঁ মানে এই মোৰ অষ্টম খান্তা বুলি মহাৰাজক কৈ দিবি মোৰটোকে ঠেকেচা মাৰি দিলোঁ আকৌ নকওঁ নহয় আহোঁ মই মানে কি জানা ঈশ্বৰে যি দিছে মই লৈ থৈ দিয়া তুমি কিন্তু সঁচাকে আহল বহল মনৰ গৰাকী দেই কথাবোৰ অলপ আহল বহলকে ভাবা এইটো কথা নাই এইটো জন্ম হোৱা নাই এতিয়া কি কৰিবা তোমাৰ সংসাৰ তোমাৰ বিয়াটো মই খাবলৈ গৈছোঁ পিছৰ সংসাৰ কিনি মই কম দিলে কোৱা মিতিও দুখে লাগে কিয় তুমি পলাই গ'ল নি নহয় মোৰ সংসাৰ আগলৈও যোৱা নাই পাছলৈও যোৱা নাই আই দেহি মানে তুমিয়ে বাপেক তুমিয়ে কেঁচুৱা এই কোন চেষ্টা অসাধ্য একো নাই চেষ্টা কৰি যোৱা কৈ আছো চেষ্টা কৰি যোৱা কিবা লাগিলে মোক ক'বা তোমাক কেলে ক'ব হয় নেকি কি কথা কোৱা এনেকুৱা কথা নক'বা তুমি কোৱা মই কি কৰিব লাগিব মিতি বেয়া কি কৰিব লাগিব মিতি উপায় এটা দিয়া উপায় নে সহায় উপায় তাৰ নিচা ফালি পেলাব ল'ব দেই লোকৰ সংসাৰ আগবঢ়াই মই আকৌ কি সহায় মিতি এইবোৰ কথা কৈ আছা কেলে মই মোৰ সংসাৰ তোমাক আহিবলৈ কোৱা নাই নহয় উপায় দিয়া উপায় এতিয়া ভাবিম কিবা এটা ভাবি আছো দেই মিতি মিতি এজনহে গ'ল সংসাৰ আগবাঢ়িলে নাই কেনেকে বাঢ়িব ইয়াত থাকিলে সংসাৰ আগবাঢ়িব নি মই আকৌ যোৱা বছৰ কাহিনী বুলি ভাবি আছো আচলতে মই এটা কথা উলিয়াই আছো এইবিলাক ল'ৰা ছোৱালী ভাল নাই এটা দুখটো চাইছোঁ একো নাই আহিব চেষ্টা কৰি আচ্ছা তোৰ পঢ়া কেতিয়া পৰে ৰাতি ঘৰলৈ কেতিয়া যোৱা ৰাতিপুৱা ঘৰত গৈ শুই দিয়া শুই দিওঁ আকৌ ৰাতি পঢ়া ৰাতিপুৱা শুই দিয়া শুই দিওঁ মই এটাই কথাই গম পাইছোঁ লোকৰ সংসাৰ পঢ়া দি থাকিলে নিজৰ সংসাৰ কোন আগবাঢ়িব ঠিক কথা কৈছা মিতি ঠিক কথা কৈছা এই মিতি ধৰা তুমি থাকা মই অকণমান আহোঁ দেই এইফালে ওলাই যাওঁ সংসাৰ আগবঢ়াওঁ চেষ্টাটো কাইলৈ পৰা কৰিবা আজি নালে আজি পঢ়া দিয়া টোপনি ধৰিছে শুই দিওঁ শুই থকা ভালা বুজিছা এয়া চোৱা কেনেকে গাজনি মাৰিছে বিজুলিয়াইছে লাগে এয়া গাজনি মাৰা নাই মহাৰাজক খং উঠিছে মহাৰাজৰ দাঁতত মহাৰাজৰ দাঁতে লাগে জুই মাৰি দিছে এটা কাম কৰোঁ পৰিস্থিতি ভয়ানক হোৱাৰ আগতে দুইটাই ভাগকৈ শুই দিম এটা এটাকে পঢ়া দিম ৰাতিপুৱালৈকে মই শুই দিম ৰাতিপুৱা তুমি সাৰ পালে মই পঢ়া দিম মই ৰাতি পঢ়া দিম আকৌ ৰাতিপুৱা মোলে বাৰু তোমাৰ বেয়া লগা নাই বেয়া লাগিছে দে এটা ল'ৰা ছোৱালী তুলিব পৰা নাই কি বেয়া লাগে শুনিলে বোলো কালৰ কাল বিপৰীত কাল আমি দুটা শুই থকাই ভাল